নমস্কার, বোকাখাটলৈ আহিছিলোঁ। তাৰমানে কপাৰ বোকাখাট নহয়, কমাৰবন্ধা কমাৰগাঁৱত আছোঁ আৰু এজন দাদাৰ ঘৰত। আৰু দাদাই মানে ইয়াত কিছুমান ঔষধ পাতি লৈছিলে, ঔষধ পাতিৰ লগতে ময়ো আহিছিলোঁ, মাটি আছিলে যিহেতু। আৰু তেওঁ গুটি পচাবলৈ এইপিনে যদি দেখুৱাই দিয়ে, অকণমান কপাৰ কৰিবলৈ এটা সুন্দৰকৈ ঘৰ বনাই লৈছে বাইদেউ, এইপিনে ঘূৰি দেখুৱাই দিয়ক ধুনীয়াকৈ। আৰু চাংটো ধুনীয়াকৈ পাতি লৈছে মাটিৰ পৰা 3 ফুটমানৰ ওপৰত সুন্দৰকৈ। আৰু ওচৰলৈ লৈ আহক আৰু চাওক, মই যিটো প্ৰচেছত কামটো কৰিছিলোঁ, ভিডিঅ'ত দেখুৱাইছিলোঁ, তেওঁ ছেম প্ৰচেছত কৰিছে শুদ্ধ বালিত। চাওক ইয়াত আপুনি এতিয়া কি কি দি থৈছে, শুকান গোবৰ আৰু ফুটছাই। শুকান গোবৰ ফুটছাই দুইটা বহুত ভাল বস্তু দি থৈছে। আৰু ইয়াতে তেওঁ মানে বেডখন বহুত ডাঙৰকৈ বনাইছে, জলকীয়া পচাব, লগতে কবি চবি অন্যান্য বেঙেনা চেঙেনা অলপ অলপ পচাব সুন্দৰকৈ। আৰু আপোনালোকেও এনেধৰণে কৰক, খেতিখনলৈ ওলাই আহক, নজনাটো সুধিব, আমি আছোঁ, যিমান পাৰোঁ মই সহায় কৰিম। আৰু ভাল লাগিলে, আহি দেখিলোঁ ঘৰ এটা বহুত সুন্দৰকৈ বনাই লৈছে। কম ভালকৈ থওঁ বুলি ক'লে ঘৰটো কম 2 বছৰমান যাব, বেছি যাব, 3 বছৰমান যাব লাষ্ট টাইমকৈ। আৰু তেওঁ ইয়াত 12 মাহ পুলি পচাই থাকোঁ বুলিলেও পাৰিব, খালি এওঁলোকৰ দুৰ্ভাগ্যজনক বিষয় হয় খুব পানী হয়, চব জেগাত ভোট জলকীয়া খেতিটো কৰিব নোৱাৰে পানীৰ কাৰণে ন, পানীৰ কাৰণে। এনেই প্ৰতি বছৰে পানীটো হয়, আৰু প্ৰতি বছৰ হয়। এনেই ইয়াত যদি ভালকৈ চাবলৈ যায় আপোনাৰ ৰঙালাও আলু এনেকুৱা ধৰণৰ খেতিবিলাকৰ কাৰণে ভাল। তেওঁ ভোট জলকীয়া আগতে কৰে, কম পৰিমাণৰ কৰে, এবাৰ তেওঁ সৰহকৈ কৰিম বুলি তেওঁ হেৰি কৰিছে। আৰু তাতে লগতে তেওঁ ভোট জলকীয়া পুলি ইয়াতে এতিয়া পচাব, সেই পুলি তেওঁ বিক্ৰী কৰিম বুলিও কৈছে। আৰু কোনোবাই যদি বোকাখাটৰ বা দেৰগাঁও কোনো ব্যক্তিক যদি ভোট জলকীয়া পুলি লাগে, আপোনালোকে মোলৈ ফোন কৰিব, মোৰ নম্বৰ ডিচক্ৰিপশ্যনত আছে, মই দাদাৰ লগত যোগাযোগ কৰি দিম। দাদাৰ পৰা সুন্দৰ ভাল পুলি আপোনালোকে নিব পাৰিব, অৰ্ডাৰ কৰিলেই হ'ল। দাদাই যিহেতু আপুনি কেতিয়া মানলৈ পচাব, পুলি কাইলৈ পচাবই, আৰু বেছিদিন নাই, ধৰক টাইমটো আহি গৈছে, দাদাই পচাব। আপোনালোকে মোলৈ ফোন কৰি দিলে হৈ গ'ল, নহ'লে মই দাদা ভাগৰ নম্বৰটো ডিচক্ৰিপশ্যনত লগাই দিম। আপোনালোকে ওচৰৰ মানুহখিনি নি এওঁ পৰা শুদ্ধ ভাল পুলি নি পিনি আপোনালোকে পুলি পচাব পাৰিব, মানে পথাৰ লগাব পাৰিব। আৰু তাৰ লগতে কিবা ঔষধ পাতি যদি আপোনালোকৰ ৰিকুৱাৰমেণ্ট আছে বা কিবা ঔষধ পাতি জনা নাই, দাদাৰ লগত কণ্টেক্ট কৰিব, নহ'লে মোৰ লগত কণ্টেক্ট কৰিব। ঔষধ পাতি ব্যৱস্থাটো দাদাই হওক বা মই হওক, আপোনালোকৰ ব্যৱস্থাটো কৰি দিম, আৰু দাদাৰ লগত যোগাযোগ কৰিব বুলি আশা থাকিলে। আশা কৰিছোঁ আপোনালোকেও এনেধৰণে কৰক, যদি কৰি ভাল পাইছে এটা কমেণ্ট কৰিব, ভিডিঅ'টো শেষলৈকে চাব, চাই লাইক কমেণ্ট চাই চেনেলটো ছাবস্ক্রাইব কৰি দিব। ইমানতে কৰি সৰু এটা ভিডিঅ' সামৰণি মাৰিছোঁ। জয় হিন্দ, জয় কিষাণ, নমস্কাৰ।